প্ৰেমৰ কবিতা লিখিব এৰি দিলো আৰু কেতিয়াও নিলিখো কেনেকৈ নিলিখো তুমিয়েই কোৱা মোৰ কবিতাৰ প্ৰতিটো অনুভৱটো তুমিয়েই আছিলা তোমাৰ লগত চিনাকি হোৱাৰ দিনা মনত যেন এক মিঠা অনুভৱ সেই অনুভৱতে সৃষ্টি হৈছিল এক প্ৰেমৰ কবিতা তোমাক প্ৰথম লগ পোৱাৰ দিনা মনত এক বুজাব নোৱাৰা শিহৰণ সপোন লগা এক দিঠক হৃদয়ত জানা আনন্দৰ জোৱাৰ উঠিছিল সেই অনুভৱবোৰৰ মাজত সৃষ্টি হৈছিল আন এটা ভাল লগা কবিতা যাৰ শিৰোনাম আছিলা মইতো তুমি দুয়োৰে বিচ্ছেদৰ দিনাও তেনেই এক কবিতা সেই সময়খিনি যে বৰ অস্বস্তিকৰ আছিল জানা না সহিব পাৰিছিলো না দুচকুলৈ চাই তোমাক বিদায় দিব পাৰিছিলো মাথো মৌন হৈ চাই আছিলো শূন্যতালৈ বুকুৰ বৰষুণ যাক দুচকুৰে নমাই আকৌ এবাৰ লিখিছিলো এক বিষাদেৰে ভৰা প্ৰেমৰ কবিতা সেয়ে এতিয়া প্ৰেমৰ কবিতা লিখিব এৰি দিলো জানা কাৰ বাবে নলিখো তুমিয়েই কোৱা